Sundaram, Tezpurer pra Edol Sanskritik Kormir Prochestat Gorle Utha Anusthan Sundaram. Hei Samoyor Prai Sundaror Bij Sichi Bortomane Kalaguru Vishnu Prasad Rabhar Smriti Divasor Logot Sanguti Rakhi. Ei Sundarome Eibar Apnalokoloi Agbohaise Kalaguru Vishnu Prasad Rabhar Jibon Darshan Sanskritta Kori Devabrat Sharmar Rosito Aro Digonto Kumar Bhuya Porichalito Sangitalokkhya Rabhar Abha Eya Ami Agbohaisu Rabhar Abha Mahabahu Brahmaputra Mahamilanar Tirtha Adin Kalore Pora Boi Ase Bortomane Boi Ase Anadikal Dhori Boi Thakibo মহা সংগ্রামৰ ইতিহাস বুকুত সাবতি চিৰ প্ৰবাহমান এই লুইত লুইতে বাৰম্বাৰ হিয়া উজাৰি গাই হাওহৰ গীত লুইতৰ লহৰত আমি শুনা পাওঁ তেওঁৰ মহা সংগ্ৰামী সাধনালব্ধ মহাজীৱনৰ বিজ্যমান কথা নাম তেওঁৰ বিষ্ণু ৰাভা কলা গুৰু বিষ্ণু প্ৰসাদ ৰাভা নিপুণ চিত্ত ভাস্কর্যকর অভিনব নৃত্যকর ক্রিয়ার খনিকর স্বভাব সিদ্ধ অভিনয় শিল্পী রসতীর্ণ কবি জনতার প্রিয়তম বিস্ময়াবিষ্ট সুরকার গীতিকার তেওঁ নিপীড়িত লক্ষ্যজনের প্রাণকর্তা কমরেড রাভা তেওঁ জনতার দাসত্বর বান্ধন ছিঙিবলৈ যে বদ্ধপরিকর তেওঁ ভাং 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 লোহার শিকলি ভাং সিং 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 দাসর বান্ধন সিং খোল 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 কারার ফাতে খোল ভাং ভাং দুয়ারর গান লুইতর পারলৈ রূপান্তরর পূজারি হইল শিল্পীদেও যুগান্তরর রূপময় নত সূর্যর সুন্দরর ইন্দ্রধনু যাত্রার অভিনব শৈল্পিক সাধক তেওঁ সাম্যৰ সৰগ ধৰাত গঢ়াৰ দুৰ্বাৰ সংকল্প ললে তেওঁ অসমৰ নগৰে কন্দৰে বিপ্লৱৰ আগ্নেয়গ্নি নিনাদিত হল কৃষক শক্তি দল ও বনুয়া সমনীয়া আগবাড়ি যাও বুল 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 কৃষক শক্তি দল ও বনুয়া সমনীয়া আগবাড়ি যাও জাগ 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 মজদুরর জোয়ান জাগ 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 মজদুরর জোয়ান নির্যাতিত নিপীড়িত কৃষক শক্তিমান নির্যাতিত নিপীড়িত কৃষক শক্তিমান পূর্বাহুতে আছে লুকায় কিং শক্তিমান রঙর হিঙা বাজে শুনো আগবাঢ়ি যাব
আগবাঢ়ি যাওঁ বনুৱা সমনীয়া আগবাঢ়ি যাওঁ বুলবুল বুলবুল কৃষক সংগীত মহাসংগ্ৰামীৰ জীৱনতো আবেগ থাকে থাকে প্ৰেম থাকে সংঘাত নোপোৱা পোৱাৰ বা পাই হেৰুৱাৰ দুৰ্বাৰ বেদনা সৃষ্টি হয় মহাশিল্পীৰ সেই কালজয়ী গীত পৰজন লগন যদি এক দুৰন্ত কণ্ঠৰ নাম বিষ্ণু ৰাভা, এক সংগ্ৰামী সত্তাৰ নাম বিষ্ণু ৰাভা, এক আদৰ্শ কমৰেডৰ নাম বিষ্ণু ৰাভা, এক সৰ্বোত্তম গুণৰ আকৰৰ নাম বিষ্ণু ৰাভা। বিষ্ণু ৰাভা এতিয়া কিমান ৰাতি, তুমি সাৰে আছা সাৰে আছো আমি, আৰু সাৰে আছে প্ৰীতি। তেওঁ গুচি যোৱা কেইবা দশকো হ'ল, তেওঁ এতিয়াও লুইতৰ আকাশত বতাহ হৈ আছে, আছে বিজুলী হৈ আছে লুইতৰ পাৰত জনতাৰ সাহসৰ কণ্ঠ হৈ, অসমীয়াৰ শান্তি এক মহা অস্ত্ৰ হৈ, হিৰস্থ ৰূপান্তৰৰ যুগান্তৰৰ মানুহৰ মুকুতিৰ ব্ৰজ। এদিন জীৱন নাথ সামৰি কল্যাণ ঘৰমান গাই তেওঁ আঁতৰি গ'ল। জীৱন নাথ ৰাগিনী কল্যাণ শৰ্মা। তেওঁ জনতাক দি গ'ল মহামুকুটিৰ সন্ধানৰ সেই ৰামধেনু পথ, সেই পথ সাম্যৰ, সেই পথ মানুহৰ সমন্বয় সম্প্ৰীতি আৰু মহামানৱ। পাতনিতে পালো ধেমালি নন্দ